নমস্কাৰ, মই যুগপ্ৰসাদ বিচিত্ৰই এবি লাইভলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আপোনাৰ প্ৰতিভা আমাৰ প্ৰচাৰ, এই লক্ষ্য উদ্দেশ্যৰে আপোনাৰ বাবে আপোনাৰ কাষত এবি লাইভ। প্ৰিয় দৰ্শকসকল, আজি মোৰ সৈতে আছে এগৰাকী সকলোৱে পৰিচিত ফেশ্বন ইণ্ডাষ্ট্ৰীৰ ফেশ্বন ডিজাইনাৰ ববী পাটগিৰি বাইদেউ মোৰ সৈতে আছে। বাইদেউ সামাজিক জীৱন আৰু ব্যক্তিগত জীৱন, এই সকলোবোৰ কথা সামৰি আজি মোৰ সৈতে ইণ্টাৰভিউ এটা লৈছোঁ। পোনপ্ৰথমে আপোনাক বাইদেউ স্বাগতম জনাইছোঁ এবি লাইভলৈ। নমস্কাৰ, আৰু মই ববী পাটগিৰি, মই এগৰাকী ফেশ্বন ডিজাইনাৰ, আৰু মই পোনপ্ৰথমে তোমাক মই ধন্যবাদ জনাইছোঁ। তুমি আজি এমাহৰ পৰা কৈ আছিলা যে যোগাযোগ কৰি আছা, কিন্তু মই কিন্তু খুবেই ব্যস্ত কাৰণে মই সময় দিব পৰা নাই। চ' আজি আহিলোঁ তোমাৰ লগত কথা পাতিম, ভাল লাগিব। আপোনাৰ ব্যক্তিগত জীৱন আৰু কি কি আপুনি কৰিছিল? মই এই ফেশ্বন ইণ্ডাষ্ট্ৰীত সোমোৱা মোৰ এণ্ট্ৰি 4-5 বছৰ আগত। তাৰ আগত মই এজনী টিচাৰ আছিলোঁ। মই 18 ইয়াৰ্ছ টিচিং লাইনত আছিলোঁ। মই প্ৰথম নেশ্যনেল স্কুল নিউ গুৱাহাটীত এখন স্কুল আছে, তাত মই পঢ়াইছিলোঁ ক্লাছ 9 and 10। ছ'চিয়েল ষ্টাডিৰ টিচাৰ বুলি সবেই জানে। তাৰে পিছত লগতে মই টিউশ্যন চেণ্টাৰ এটা খুলিছোঁ আৰু সেইটো আজিলৈকে আছে। এতিয়াও মই টিউশ্যন কৰোঁ। এপ্ৰিলৰ পৰা মোৰ টিউশ্যন ষ্টাৰ্ট হয় টিল নৱেম্বৰ, 8 মাহ মই টিউশ্যন থাকে। প্ৰথম অৱস্থাত আপুনি এগৰাকী শিক্ষয়িত্ৰী আছিলোঁ? ক'ত কেনেকৈ আপুনি ফেশ্বন ডিজাইনলৈ আহিবলগীয়া হ'ল হঠাৎ? মোৰ এটা টাৰ্ণিং পইণ্ট আছে। মোৰ বিয়া 1995 হৈছিল। চ' 96 মই মোৰ ল'ৰা জন্ম হৈছে, তাৰ নাম অনুৰণ। সি এতিয়া MCA ফাইনেল ইয়াৰত পঢ়ি আছে ডন বস্কো ইউনিভাৰ্চিটিত। সি যেতিয়া ক্লাছ 9 আছিল, মানে 9-10 উঠিব, তেতিয়ালৈকে মই স্কুল কৰি আছিলোঁ। কিন্তু ছাডেনলি মোৰ লাইফত এটা খুব আনন্দৰ মুহূৰ্ত এটা আহিল। 14 বছৰ পিছত মই আকৌ এবাৰ মাক হ'লোঁ, মোৰ ছোৱালী এজনী হ'ল। আৰু ছোৱালীজনী হোৱাৰ টাইমত তাৰমানে তাই অলপ অসুখীয়া আছিল, সেইটো কাৰণে মই টিচিং লাইনটো বন্ধ কৰি দিলোঁ, বাদ দিব লগা হ'ল। তাৰমানে কি, তাইক চাব লগা হ'ল আৰু ল'ৰাও এইফালে মেট্ৰিক দিব। চ' অলপ ঘৰৰ পৰিৱেশটো এনেকুৱা আছিল যে মই জবটো এৰিব লগা হ'ল বহুত দিন কৰাৰ পিছত। আৰু তেতিয়া মই ঘৰত বহি থাকিলোঁ এবছৰ। তাৰপিছত কিন্তু মোৰ বহি ভাল নালাগে, অকল টিউশ্যন কৰোঁ আবেলি, আৰু ছোৱালীজনী লাহে লাহে সুস্থ হ'ব ধৰিলে, ভাল, মানে মা আছিলে, দেউতা আছিলে, শাহু শহুৰ। চ' চবে যেতিয়া ক'লে তুমি যদি বিচৰা তুমি আকৌ স্কুল জইন কৰা, কিন্তু মই ভাবিলোঁ স্কুল আৰু জইন নকৰোঁ, মই টিউশ্যন চেণ্টাৰটোৱে চলাই থাকিম। কিন্তু মোৰ এটা হিডেন এটা টেলেণ্ট আছিল যে মই আগৰ পৰা খুব ধুনীয়াকৈ কাপোৰ পিন্ধি ভাল পাওঁ, সাজি কাচি ভাল পাওঁ। সেইটো মোৰ সৰুৰ পৰা চখ এটা আছিল। আৰু তেতিয়া মোৰ মনত আহিল যে মই ট্ৰেইনিং এটা ল'ব লাগে ফেশ্বন ডিজাইনাৰ হিচাপে। আৰু মই তেনেকৈ ট্ৰেইনিং এটা ল'লোঁ, ছমহীয়া কোৰ্চ কৰিলোঁ, এবছৰীয়া কোৰ্চ কৰিলোঁ। কৰি পেলাই নিজকে মানে কি এণ্টাৰপ্ৰেনাৰ হিচাপে নিজকে ৰেজিষ্টাৰ কৰিলোঁ DICC, আমাৰ গভৰ্ণমেণ্ট এটা হেৰি আছে অফিচ, তাত মই MSME আণ্ডাৰত ৰেজিষ্টাৰ কৰিলোঁ নিজকে এজনী এণ্টাৰপ্ৰেনাৰ হিচাপে। আৰু তেতিয়া মই নিজে কাপোৰবোৰ, কিছুমান কাপোৰত ডিজাইন কৰি মই ষ্টলবোৰ দিওঁ, এক্সপ' হয় নহয়, তো এক্সপ' অৰ্গেনাইজ কৰে আমাৰ DICC আণ্ডাৰত। চ' আমাক ফ্ৰী ষ্টল দিয়ে আৰু লগতে আমাক TADA দিয়ে। সেইটো কাৰণে ময়ো মোৰ ফ্ৰেণ্ডছ কেইটামানৰ লগত, চবৰে লগত মিলি তেনেকৈ ষ্টলছবিলাক কৰোঁ। আৰু অকল গুৱাহাটী বুলি নহয়, অসমৰ বিভিন্ন ডিষ্ট্ৰিক্টত মই ষ্টল লগাইছোঁ। আৰু মই কলকাতা গৈছোঁ, দিল্লী গৈছোঁ বহুতবাৰ,
আৰু নৰ্থ ইষ্ট ফেষ্টিভেল মই প্ৰত্যেকবাৰ জইন কৰোঁ এজ এন এণ্টাৰপ্ৰেনাৰ। আৰু তেনেকৈ ছাৰ এজন আছে, তেওঁ খুব উৎসাহিত কৰিছিল, প্ৰফুল্ল কুমাৰ শইকীয়া ছাৰ। তেওঁ প্ৰত্যেকগৰাকী এণ্টাৰপ্ৰেনাৰক খুব উৎসাহিত কৰে, কয় তেওঁ আমাৰ ইনস্পিৰেশ্যন। তেওঁ আমাক কয় যে তোমালোকে এনেকৈ কৰা, এইটো কৰিবা, ফিনিশিং ভাল কৰিবা কাপোৰবোৰৰ, খুব মানে কয় লাহে লাহে ডিজাইন। পিছত মই লাহেকৈ 2017 প্ৰথমবাৰৰ বাবে লাইটনিং দিবা বুলি এটা শ্ব' পোনপ্ৰথমে শ্ব' কৰিছোঁ। তাৰপিছত কিন্তু আজিলৈকে টাইম পোৱা নাই ৰেষ্ট ল'ব। প্ৰত্যেক মাহতে দুটা বা তিনিটা শ্ব' চলিয়ে আছে মোৰ। ঢেৰ শ্ব' কৰিলোঁ দেলহি। এই অলপতে 4th March নাগালেণ্ড গভৰ্ণমেণ্টে মোক ইনভাইট কৰিছিলে যে আপুনি তাত শ্ব' এটা হ'ব চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত এছ'চিয়েট হৈ পেলাই। চ' জনপথত মই 4th March আমাৰ অসমৰ যিমান কমিউনিটি ড্ৰেছ আছে সেইবিলাক ট্ৰেডিশ্যনেল ফিউজন বুলি কয় আৰু, ফিউজন ড্ৰেছবোৰ মই মানে তাতে শ্ব'কেছ কৰিছোঁ আৰু খুব ভাল পাইছে দৰ্শকে, খুব ভাল পাইছে। হয়, আপোনাৰ জন্মস্থান আৰু শিক্ষা? জন্মস্থান মোৰ ঝাৰখণ্ড, ৰাঞ্চিত। মই মোৰ জন্মস্থান হ'ল ৰাঞ্চি। তাৰে কাৰণ আছে, আৰু মই ব্ৰট আপ হৈছোঁ দেলহি, আৰু মোৰ স্কুল, প্ৰথম স্কুল মোৰ দেলহিতে হৈছিলে। তাৰে পিছত মই মেৰঠ গুচি গ'লোঁ, UP, KV-ত পঢ়া মই, চেণ্ট্ৰেল স্কুলত পঢ়া। চ' মই মেৰঠ কেণ্ট আছিলে, তাত এখন চেণ্ট্ৰেল স্কুল আছিলে, তাত মই মোৰ সৰুকাল তাত স্কুলিং তাত কৰিছোঁ। তাৰপিছত মোৰ দেউতা একচুৱেলি আৰ্মি মেন হয়, চ' দেউতা আৰ্মিৰ কাৰণে আমাৰ ট্ৰান্সফাৰেবল জব। তো দুবছৰ, তিনি বছৰ, চাৰি বছৰ মূৰে মূৰে আমি মানে এঠাইৰ পৰা এঠাইলৈ যাব লাগে। চ' লাষ্ট আমাৰ ট্ৰান্সফাৰ হৈছিল গুৱাহাটী, আৰু ইয়াত আহিও মই KV জইন কৰিলোঁ। তাৰে পিছত মই হায়াৰ ছেকেণ্ডেৰী KV-ত পঢ়ি পেলাই, KV নাৰাংগীত পঢ়িছিলোঁ। তাৰে পিছত মই হেণ্ডিক কলেজত পঢ়িলোঁ, গ্ৰেজুৱেশ্যন কৰিলোঁ। তাৰপিছত বাণীকান্তত মই BA কৰিছোঁ, কিয় মই এগৰাকী টিচাৰ হ'ম বুলিয়ে ভাবিছিলোঁ, মোৰ এইম আছিল টিচাৰ হোৱা। আৰু তাৰপিছত হ'লোঁ, মই BA কৰিলোঁ, তাৰপিছত হিন্দীত MA কৰিলোঁ। কিন্তু তাৰপিছত মোৰ বিয়া হ'ল ইন দ্য মিন টাইম। বিয়াৰ পিছতো কিন্তু মই পঢ়াটো এৰা নাই, মোৰ খুব মন আছিলে স্কুল এখন খুলিবলৈ, এখন নাৰ্চাৰী স্কুল লগত ক্ৰেছ এটা খুলিব। কিন্তু ফাইনেন্সিয়েল অলপ ছাপৰ্ট নাপালোঁ, বা অকলে কৰিব সাহসো গোটাব নোৱাৰিলোঁ, সেইটো বাবে মই মানে স্কুল নকৰি, মানে নিজাকে নুখুলি মই মানে কি স্কুল জইন কৰিলোঁ, নেশ্যনেল স্কুল জইন কৰিলোঁ, আৰু এখন মেৰিলেণ্ড স্কুল সেবা বোৰ্ড, তাতেও দুবছৰ কাম কৰিছোঁ। আৰু নেশ্যনেল স্কুলখন CBSE বোৰ্ড আছিলে, আৰু স্কুল মানে হেৰি এষ্টাব্লিছ কৰা নহ'ল মোৰ যেনিবা, কিন্তু মই মণ্টেছৰী ট্ৰেইনিংটো কৰি থৈছিলোঁ। আপোনাৰ মেৰিজ ডে কেতিয়া? মোৰ মেৰিজ ডে 21 April, আৰু আহি আছে মোৰ চিলভাৰ জুবলি হ'ব, এইবাৰ 25 হ'ব, ল'ৰা 24, ছোৱালী কিন্তু বহুত সৰু, তাই এবাৰ 10 হৈছে। তো এই এপ্ৰিলৰ 21 মেৰেজ ডে মোৰ। আপোনাৰ পৰিয়ালত কোন কেনেকৈ আছে? মোৰ পৰিয়ালত মোৰ মাৰ ঘৰত আছে, মোৰ মা এতিয়া আছে, দেউতা ঢুকাল, দেউতাক মই বাবা বুলি মাতিছিলোঁ, আৰু শহুৰকো মই বাবা বুলিয়ে মাতোঁ। তাৰপিছত দুজনে মোক খুব মৰম কৰে, তাত ছোৱালী বোৱাৰী বুলি কথা নাই, খুব মৰম কৰিছিলে, এইজন বাবাও খুব মৰম কৰিছিলে, আৰু মই এজনী ছোৱালী, মোৰ দাদা আছিলে আৰু ভাইটি আছে এতিয়া, আৰু দাদা ঢুকাইছে, কিন্তু দাদাও আৰ্মিত চাকৰি কৰিছিলে, আৰু এতিয়া বৌ চাকৰি কৰে আৰ্মিত, আৰু মা আছে, বৌৰ ছোৱালী আছে, আৰু মোৰ ভাইটি আছে। আৰু ইয়াতে এইখন ঘৰত মোৰ শাহু আছে, মোৰ বাবা ঢুকাল 2013 শহুৰ, আৰু খুবেই মিছ কৰোঁ, সিহঁতৰ ব্লেছিংছ আছে মোৰ ওপৰত, মোৰ দাদাৰ ব্লেছিংছ আছে। আৰু বাবা 2013 ঢুকালে, আৰু মই শাহু
আৰু মোৰ ল'ৰা ছোৱালী আৰু মোৰ হাজবেণ্ড থাকোঁ। কিন্তু মোৰ ল'ৰা আজি তিনি বছৰৰ পৰাই ডন বস্কো ইউনিভাৰ্চিটিত পঢ়ি আছে, যিহেতু অহা যোৱা প্ৰব্লেম, চ' সি আজাৰাতে থাকে, পেইং গেষ্ট থাকে, আৰু শাহু মোৰ লগত থাকে, দেউৰ আছে। আপোনাৰ মাৰ ঘৰ? মোৰ মাৰ ঘৰ আৰ্মি কেম্পত হাতগাঁও। আপোনাৰ প্ৰিয় ৰং? মোৰ প্ৰিয় ৰং, মোৰ প্ৰিয় ৰং বুলি ক'লে প্ৰত্যেকটো ৰঙে মই ভাল পাওঁ, কিন্তু মোৰ ৰঙা ৰেড কালাৰটো খুব বেছি ভাল লাগে। আপোনাৰ প্ৰিয় খাদ্য? মই খাই ভাল পাওঁ, বনাই বেয়া পাওঁ, আৰু মোৰ হাজবেণ্ড খুব ভাল কুক, সেইটো মোৰ ফ্ৰেণ্ড চাৰ্কেলে জানে, চবে জানে। আৰু মই চিকেন খাই খুব ভাল পাওঁ, আৰু মই মিঠাই খাই খুব ভাল পাওঁ। আপোনাৰ হবি? মোৰ হবি ক'ব গ'লে ফুল ৰুই খুব ভাল পাওঁ, গাৰ্ডেনিং মোৰ হবি আছিলে, আগৰ পৰাই খুব ভাল পাওঁ। কিন্তু এতিয়া ঘৰটো বনোৱাৰ কাৰণে স্পেচ নোহোৱা হ'ল, ওপৰত ছাতৰ ওপৰতে কিবা কিবি ৰুই থাকোঁ। আৰু গাৰ্ডেনিং খুব ভাল পাওঁ, দেখি ভাল পাওঁ, আৰু গান শুনাটো মোৰ খুব ভাল হবি, কিন্তু গান গাব নাজানো। কি কয় আপোনাৰ প্ৰিয় শিল্পী কোন? আপোনাৰ অসমীয়া আৰু হিন্দী? হিন্দী ক'ব গ'লেতো লতা মংগেশকৰ, মই লতা মংগেশকৰ ভাল পাওঁ, লতা মংগেশকৰ গান শুনি খুব ভাল পাওঁ, কিশোৰ কুমাৰৰ গান শুনি খুব ভাল পাওঁ, আৰু এতিয়া অসমীয়াত মই জুবিন গাৰ্গক খুবেই ভাল পাওঁ, দিন ৰাতি মই তেওঁৰে গান শুনি থাকোঁ। আৰু জুবিন গাৰ্গৰ লগত আৰু এটা কথা আছে, তেওঁৰ জন্মদিন 18 নৱেম্বৰ আৰু মোৰ জন্মদিন 18 নৱেম্বৰ, চনটো বেলেগ, ইয়াৰটো বেলেগ, কিন্তু জুবিন গাৰ্গৰ বাৰ্থডেৰ দিনা মোৰো বাৰ্থডে চেলিব্ৰেট কৰোঁ, মোৰ বৰ ভাল লাগে। আপুনি যিহেতু বিভিন্ন ঠাইত বিভিন্ন শ্ব' কৰিছে, আপোনাক কেনেকুৱা লাগিছে? আপুনি কোন কোন ঠাইত আপুনি কৰিছে শ্ব', আৰু আপোনাৰ কেনেকুৱা অভিজ্ঞতা, তিতা মিঠা অভিজ্ঞতা অলপ জনাব। জীৱনততো ঘাত প্ৰতিঘাত বুলি বস্তুটো আছে, তাৰে মাজেৰে আগবাঢ়ি গৈ আছোঁ, বহুতৰ সহায় সহযোগিতাও পাইছোঁ, সিহঁতলৈ ধন্যবাদ থাকিল। মোক মোৰ ফেমিলিয়ে খুব ছাপৰ্ট কৰে, তাতকৈ বেছি ছাপৰ্ট মোৰ হাজবেণ্ডে কৰে, তেওঁ কেতিয়াও মোক না নকয়, তেওঁ জানে যে মই যি কৰোঁ মই কিবা এটা ভাবি চিন্তিয়ে কৰোঁ, চ' তেওঁ নাটো নকয়। আৰু অসমৰ বাহিৰতো আপোনাৰ সুন্দৰ সুন্দৰ পাৰদৰ্শিতাসমূহ, আপোনাৰ ফেশ্বন ডিজাইনাৰসমূহ দেখুৱাবলৈ সক্ষম হৈছে, আৰু আপোনাৰ ফেশ্বন ইণ্ডাষ্ট্ৰি হৈ, আমাৰ অসমৰ ফেশ্বন ইণ্ডাষ্ট্ৰি হৈ আপুনি খুব সুন্দৰ সুন্দৰ কাম কৰি আছে দিল্লীত গৈ, আমি প্ৰায় শুনিবলৈ পাইছোঁ, আমি জনাত আৰু, চ' খুবেই ভাল কথা। আৰু আপোনাৰ পৰিকল্পনা আছে নেকি ফেশ্বন ইণ্ডাষ্ট্ৰিৰ কাৰণে? নতুন পৰিকল্পনা আছে মোক, এতিয়া মই শ্ব' এটা অক্টোবৰত যাম মুম্বাইলৈ, আৰু খুব ইচ্ছা আছিলে মুম্বাইৰ মঞ্চখনত শ্ব' এটা শ্ব'কেছ কৰিব মোৰ ট্ৰেডিশ্যনেল এটায়াৰখিনি, অসমীয়া সাজপাৰখিনি দেখাবলৈ, আৰু বহুত ডাঙৰ ডাঙৰ ছিনিয়ৰ ডিজাইনাৰবোৰে দেখাইছে। মোৰো বৰ ড্ৰিম এটা, সপোন এটা, যে দিল্লীটো মোক খুব ভাল পাইছে সিহঁতি, আৰু মোৰো খুব ভাল লাগিছে, আৰু লগতে অসমৰ বিভিন্ন ঠাইত মোক আৰ্ট ফেড সন্মানো পাইছোঁ, আৰু আৰ্ট ফেডে হওক বা এইবাৰ মোক DICCৰ ছাৰ এজনে ক'লে আৰু তুমি এনেকৈ যোৱা, আৰু লগতে মই অলপতে মই ফিল্মফেয়াৰ এৱাৰ্ডতো 15 ফেব্ৰুৱাৰীত যে হৈ গ'ল, তাত মুম্বাই অথৰিটিৰ ফালৰ পৰা মই হোষ্টৰ কাৰণে, 8 জনী হোষ্ট সিহঁতক লাগে, তো হোষ্টৰ কাৰণে মই অসমীয়া সাজপাৰ সিহঁতক দিলোঁ। আৰু এইটো গৌৰৱৰ কথা, এগৰাকী নাৰী হিচাপে আপুনি প্ৰস্তুত কৰা ডিজাইনাৰসমূহ যেতিয়া তেওঁলোকক, গোটেইখিনি খালি বহুত ষ্ট্ৰিক্ট আছিলে, ছাকচেছ হৈছে, খুব ভাল লাগিছিল সেইখন মঞ্চ, আৰু মানে তাতকৈ ভাল, মানে খুব ষ্ট্ৰিক্ট আছিলে মুম্বাই অথৰিটিৰ, ফেশ্বন অথৰিটিৰ পৰা যি কিছুমান কথা সিহঁতে কৈছিলে, খুব ষ্ট্ৰিক্টলি কৈছিলে যে নেইল পলিচৰ কালাৰটো ছেইম হ'ব লাগিব, বা ফুল হ'ব লাগিব,
পেণ্ডেল একে হ'ব লাগিব বা ড্ৰেছৰ ডিজাইনবিলাক একে হ'ব লাগিব। চ' আমি গোটেইখিনি মই গোটেইখিনি মেইনটেইন কৰিছিলোঁ আৰু মই আজি এফ বি লাইফৰ ফালৰ মানে তোমাৰ লগত কথা পাতি আছোঁ যেতিয়া মই এজন মানুহক ধন্যবাদ জনাব খুজিছোঁ। তেওঁ হৈছিল জিৎ দাস। তেওঁ মোক এদিন লগ পাইছিল, ফাৰ্ষ্ট টাইম এক্সপ'ত লগ পাইছিলে জানুৱাৰীত 10 তাৰিখে লগ পাইছিলে। মোৰ ভোগালী মেলা এখন আছিলে আৰু তাত তেওঁ মোক দেখি মোৰ লগত কথা পাতিলে কি বা আপুনি কি কৰে। তাৰপিছত মই ক'লোঁ মই এনেই ফেশ্বন ডিজাইনাৰ প্লাছ মই অৰ্গেনাইজাৰো, যিহেতু মোৰ নিজৰ তেওঁ অনা নাই, তেওঁ মোক এক্সপ'ত লগ পাইছিলে। তেওঁ এটা য়ামাহাৰ কিবা এটা হেৰি কৰিছিলে, কাম এটা কৰিছিলে তাত, গোটেইখিনি মেনেজমেণ্টৰ কামটো তেওঁ কৰিছিলে। তো তেওঁ দেখি পেলাই মোক সুধিলে বা আপুনি কি কৰে, তেতিয়া মই ক'লোঁ ফেশ্বন ডিজাইনাৰ। তেওঁ কৈছে মোৰ এটা শ্ব' আহি আছে গ্ল'ব বুলি, আপুনি থাকিলে ভাল পাম। মই ক'লোঁ ঠিক আছে মই কথা পাতিম বাৰু, আৰু মই ক'লোঁ কেতিয়াবা কিবা থাকিলে জনাবা আৰু, মই তেওঁক তেনেকৈ কৈছোঁ। তেতিয়া তেওঁৱে মোক ফাৰ্ষ্ট টাইম কৈছে বা মানে ফোন কৰিছিলে 10 ফেব্ৰুৱাৰীত যে বা মই এটা অপৰচুনিটি আপোনাক দিব বিচাৰোঁ, ফিল্মফেয়াৰ এৱাৰ্ড আহি আছে, চ' আপুনি আৰু এজন শান্তনু দা আছে সিহঁতৰ তেওঁৰ লগতো কথা পাতক আৰু আপুনি এনেকৈ এনেকৈ কৰিব পাৰিবনে। মই কৈছোঁ অঁ ঠিক আছে মই কৰি দিম, মই খুব ভাল পাইছোঁ। আচ্ছা মই আজি থেংক ইউ জনালোঁ শান্তনুদাকো, থেংক ইউ জনালোঁ আৰু খুব ভাল লাগিল। আৰু তাৰ মাজত মই এটা ক'ব বিচাৰোঁ, মই আজি হেৰি মোৰ এটা এন জি অ' আছে, আমি 13 গৰাকী মহিলাই আজি 3 বছৰমান আগত এন জি অ' এটা খুলিছোঁ আৰু আমাৰ নীতি আয়োগ ৰেজিষ্টাৰ্ড হয়, DIC ৰেজিষ্টাৰ্ড হয় আৰু আমি নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল এক্সপ'বিলাক অৰ্গেনাইজ কৰোঁ আৰু এন জি অ'টোৰ নাম হ'ল উদ্যোগী মহিলা সংস্থা। খুব ভাল কাম কৰি আহি আছে, স্বাৱলম্বী হৈছে, লগতে আন নাৰীসকলকো মানে এক স্বাৱলম্বিতাৰ পথ দেখুৱাবলৈ হৈছে, সেইটো কাৰণে আমি খোলা হৈছিল। সঁচাকৈ অতি সুন্দৰ পদক্ষেপ লৈছে নাৰীসকলৰ বাবে, নিজেও আগবাঢ়িছে আনকো আগবঢ়াই আপুনি লৈ আহিছে। সঁচাকৈ আপোনাৰ কৰ্মখিনি আমাৰ সমাজখনৰ বাবে খুবেই আদৰণীয়। আৰু আপুনি যিহেতু বিভিন্ন ঠাইত আপুনি ফেশ্বন শ্ব' কৰি আছে বা আপোনাৰ ডিজাইনসমূহ কৰি আছে, বিভিন্ন সময়ত বিভিন্ন ঠাইত কৰি আছে, আপুনি যে ইমানখিনি আগবাঢ়ি আছে দিন ৰাতি একাকাৰ কৰি বিভিন্ন শ্ব'ত আপোনাৰ অৰ্ডাৰ দিয়াৰ লগে লগে আপোনাৰ ডিজাইনাৰসমূহ আমুক দিনা অৰ্ডাৰ দিলে এদিনা আপোনাক লাগিয়ে ধৰি লওক, বহুত কষ্ট পাই আছে, ইমান কষ্ট কৰি কৰি আপোনাৰ অসমীয়া ফেশ্বন ডিজাইনটো আপুনি আগবঢ়াই আনিছে, ফেশ্বন ইণ্ডাষ্ট্ৰীটো বহুতখিনি ফেশ্বন ইণ্ডাষ্ট্ৰী হওক আপুনি বহুত কাম কৰি আছে, এই ক্ষেত্ৰত আপোনাক মানে ধৰি লওক উৎসাহ উদ্দীপনা প্ৰেৰণা সাহস কোনে দিছে আপোনাক? মোক সাহস দিয়া মানুহ বহুত আছে, মোৰ নিজৰ শাহু আছে তেওঁ মোক ছাপৰ্ট কৰে, মোৰ মায়ে মোক ছাপৰ্ট কৰে, মোৰ হাজবেণ্ড মোক খুব ছাপৰ্ট কৰে, তেওঁ যদি ঘৰখন নাচায় মই ওলাই যাব নোৱাৰোঁ, আৰু লগতে মোৰ ভাইটি আছে সিহঁতে ছাপৰ্ট কৰে তই কৰি যা সদায় উইচেছ থাকিল, আৰু মোৰ ফ্ৰেণ্ড চাৰ্কেলো আছে আৰু মোৰ এনেকুৱা কিছুমান বান্ধৱী আছে চাইল্ডহুড ফ্ৰেণ্ডছ আছে, সিহঁতে সদায় মোক কয় তই ভাল কাম কৰি যা। আৰু মানে ছাৰহঁত আছে ডিপাৰ্টমেণ্টৰ বহুত ছাৰ আছে, ভাল পায় ইনস্পায়াৰ কৰে যে তুমি কাম ভাল কাম কৰি আছা আগবাঢ়ি যোৱা, অলপ কিবাকিবিটো থাকিব মাজতে আপ এণ্ড ডাউনছ থাকিব কিন্তু মই খুব পজিটিভ, মই কিবা এটা কাম কৰিম বুলি ভাবিলে মই কৰোঁ। আৰু এটা মানুহৰ কলা গুণটো থাকিব লাগিব তেতিয়া এনেকুৱা ডিজাইনিং কৰিব পৰা যায়। আচলতে ড্ৰয়িং কৰা, ড্ৰয়িং নকৰাৰ আগতে আপোনাৰ ডিজাইনটো কেনেকুৱা হ'ব মনৰ মাজত আহিব লাগিব, মগজুত ক্ৰিয়া কৰিব লাগিব, সেই ছবিখন কেনেকুৱা হ'ব লাগিব, আচলতে এটা কলাৰ গুণ অধিকাৰী হ'ব লাগিব। মই ভাবোঁ সেইটো গুণ আপোনাৰ আছে, মানে সেইটো মোৰ ক্লাছ 5-6 থাকোঁতে তেতিয়াই মোৰ জন্ম হৈছিলে এই গুণটো। মই মানে কিনা কাপোৰ নিপিন্ধোঁ, সেইকাৰণে মায়ে খুব খং কৰে, মানে কিনা কাপোৰ হ'লে কি হয় দোকানত গ'ল চাইজটো ক'লে আৰু কালাৰটো ক'লে কাপোৰটো পায়, কিন্তু মই খুব টপবিলাক ডিজাইন কৰোঁ আৰু টেইলাৰৰ একেবাৰে মূৰ খাই দিওঁ সৰুকালৰ পৰা, ক্লাছ দেউতাৰ লগত যাওঁ মাৰ লগত যাওঁ, মোকতো টেইলাৰবিলাকে মোক খঙেই কৰে এইজনী আহিল আৰু কিবা কিবি ডিজাইন দিব। তো ক্লাছ 8-9ৰ পৰা মই মানে সেইবোৰ ভাল পাওঁ, মানে আৰু যদি সেই ড্ৰেছটো বেলেগে পিন্ধে তেতিয়াহ'লে মই সেইটো কাপোৰ নিপিন্ধা হওঁ, সেইটো কাৰণেও বহুত দিন খং কৰিছে মায়,
কাপড় একটা বনাও বনাই পেলে দেখো যে কোনোবাই আর তেনেকা টাইপের বনাইছে মোর ফ্রেন্ডসবিলাকে কয় তো তো টপটো ভাল লাগিছে ময়ো বনাম দে এটা হিহতে যদি সেম কালার বনাই দিয়ে তেতিয়া মই নিপিন্ধা হ হেতু আছে মানে একদম সরু কালার প্রায় প্রতিভা আছে মানুষ যে প্রতিভা থাকলে কোনো বাধাই মানে মানে রখাব নয় ধরি বানি রখাব নয় আজি আপনার যেখানি প্রতিভা আছিল এইখানি আমার সমাজ প্রতিভা আছিল কিন্তু মই হেতু কামত লাভ কৰিছে হেতু কামত যোৱা নাছিল মই টিচিং লাইনতে থাকিলু কিন্তু যেতিয়া মই বহি গলো এবছর তেতিয়া মই ভাবিলো যে মই আৰু মই কৰবাত বিয়াই চিয়াই গলে মই নিজৰ কিবা ডিজাইন কৰা কাপোৰ পিন্ধি গলে মানুহে শলাগে এতিয়া আপুনি যিসমূহ ডিজাইন প্রস্তুত করে হেবুর আমার অসমীয়া ছবি জগতের যে জনপ্রিয় অভিনেত্রী সকলেও মানে পিন্ধিবলৈ আপোনাৰ ড্রেস বিচাৰে সো এটা খুবই প্রশংসনীয় আপোনার মই পিন্ধাইছো বৰহা ৰাণীক পিন্ধাইছো আগস্ট মাহৰ 25 তাৰিখে এটা শো হৈছিল কৰ্মখিনি এতিয়া আমাৰ সমাজখনে আদৰি লৈছে সন্মান জনাইছে আচলতে আপোনাৰ কৰ্মখিনি এটা প্রচার লাভ কৰিছে এতিয়া আপোনাৰ সকলোৱে আপোনাক চিনি পায় আপোনাৰ যিসকল ফেশ্বন জগতখনলৈ আহিছে মই মাজতে ভিডিঅ' এলবাম এটাত ড্রেস ডিজাইন কৰিছোঁ সেইটো মই ক'ব বিচাৰোঁ মই চিন্ময়ক ধন্যবাদ দিব বিচাৰোঁ চিন্ময় ভূঞা বৰদলৈ নাই এক্টিং মানে মই চিৰিয়েল এখন কৰি চিৰিয়েল এখন কৰিছোঁ বাৰু এগৰাকী গৃহিণী গৃহিণীৰ লগতে আপোনাৰ ফেশ্বন ডিজাইনার ফেশ্বন ডিজাইনের পর আগতে আকো অ্যাক্টিংও আপনি করেছিলেন অ্যাক্টিং নহয় বিশেষ তাহলে কি বরখার রানীর লগত মই গৃহলক্ষ্মী বলে এখন সিরিয়াল আছে 2017 সনত হয়েছিল মোর ঘরতে শুটিং হয়েছিল তো মুখ মানে প্রডিউসারে কলে তুমি বাইদেউ আপনি করক না এই শোটো মই প্রথমে ভয়ে খালো মই অ্যাক্টিং নাজানো চাই ভাল পাও খুব গান শুনি ভাল পাও গাব নাজানো তেনকা কথা বিহু নাচি কিন্তু ভাল পাওঁ দেই তো মই মানে ক'লোঁ ঠিক আছে তাৰপিছত ক'লে বৰষা ৰাণী আহিব মই ভালেই পালোঁ আৰু খুব ভাল পাওঁ তেওঁক আৰু খুব ইণ্টেলেকচুৱেল হেৰি লেডি হয় খুবেই ভাল লাগে আৰু মোক বৰষা ৰাণীক খুব ভাল পাওঁ তাৰপিছত যেতিয়া শুনিলোঁ যে বৰষা ৰাণীয়ে কৰিব এই হেৰি শ্ব' মানে চিৰিয়েলখন তেওঁ থাকিব চিৰিয়েলত তো মই লগে লগে ইয়েছ কৈ দিলোঁ মই আৰু একো ভবা নাই আৰু ঠিক আছে তাৰপিছত চিৰিয়েলখন কৰিলোঁ ভাল লাগিল চিৰিয়েলখনত তেওঁ মানে গোটেই আমি বহুত আবেলিলৈকে কৰিছোঁ মৰ্ণিঙৰ পৰা কেনেকুৱা ধৰণৰ ডিজাইনসমূহ প্ৰস্তুত কৰে মই অলপ ট্ৰেডিশ্যনেল ফিউজন ডিজাইনাৰ বুলিয়ে মোক জানে অসমীয়া সাজপাৰবিলাক পৰম্পৰাগত ড্ৰেছত কিন্তু মই অলপ হেৰি কৰোঁ ফিউজন কৰি দিওঁ যেনে আমাৰ অসমৰ কৃষ্টি সংস্কৃতি যে আপুনি দিল্লী মুম্বাইত গৈ দেখুৱাবলৈ সক্ষম হৈছে আৰু আমাক লাগে জাতিটো সেইটোৱে মই বিচাৰিছোঁ আৰু আগবাঢ়ি যাওঁ আমাৰ অসমখনৰ বাবে দিল্লীত গৈ কৰি আছে যিহেতু নতুন নতুন ডিজাইন আছে মনত কৰি আছোঁ এতিয়া লাহে ধীৰে আপোনাৰ প্ৰিয় ঠাই প্ৰিয় ঠাই বুলি ক'লে ভূটান ভাল পাওঁ ভূটানত পাহাৰী ভাল পাওঁ মই যাওঁ আৰু শ্বিলং ভাল পাওঁ খুব ওচৰতে আপোনাৰ ধৰি লওক লং জাৰ্ণিৰ বাবে আপোনাক যদি ফুৰিবলৈ যাবলৈ দিয়া হয় কোন ঠাইলৈ যাব বিচাৰিব লং জাৰ্ণি দূৰ ভ্ৰমণ একদম দূৰ ভ্ৰমণ কলকাতাটো মোৰ ভাল লাগে কিয় মোৰ মেক্সিমাম ফ্ৰেণ্ড কলকাতাত থাকে আৰু কলকাতাৰ ছোৱালীবোৰ খুবেই ধুনীয়া মোৰ গোটেই মানে 80% ফ্ৰেণ্ড মোৰ কলকাতাত থাকে আৰু মানে গোটেই বেংগলী ফ্ৰেণ্ড আৰু মই খুব ভাল বেংগলী ক'বও জানো খায়ো ভাল পাওঁ সিহঁতক খাদ্য আৰু মানে কলকাতা গৈ ভাল পাওঁ সিহঁতক লগ কৰোঁ সেইকাৰণে সেইটো তাত সদায় মই মানে ৰেডি আৰু বছৰত এবাৰ যাওঁ কলকাতা আপোনাৰ জীৱনত এনে কোনোবা ফ্ৰেণ্ড আছে নেকি যাক আপুনি মানে নাম ক'ব বিচাৰিব ভাল লাগে আপোনাক ভাল লগা ফ্ৰেণ্ড কোনোবা আছে নেকি ভাল লগা ফ্ৰেণ্ড এজনীক ক'লে বেলেগ এজনীয়ে বেয়া পাব ন বহুত আছে ফ্ৰেণ্ড হয় আপোনাৰ প্ৰিয় ব্যক্তি প্ৰিয় ব্যক্তি হয় প্ৰিয় ব্যক্তি হ'ল মোৰ মা হয় কাৰণ মা পিতৃমাতৃ ভগৱান স্বৰূপ ন ভগৱান স্বৰূপ আৰু নহয় মই আজি যিটো সাহস পাইছোঁ বা ষ্ট্ৰং মই যিমানখিনি ষ্ট্ৰং সেইটো মই মাৰ গুণটো পাইছোঁ কিয় মোৰ মা বহুত ষ্ট্ৰাগল কৰিছে লাইফত মোৰ দাদা ভাইটি মই আমাৰ তিনিওজনক পঢ়াইছে ডাঙৰ কৰিছে আৰু মোক দেউতা মানুহ হিচাপে সমাজখনত প্ৰতিষ্ঠিত কৰিবলৈ প্ৰকৃত মানুহ হিচাপে গঢ় দিছে ইয়াতকৈ আৰু লাগে কি মায়ে মানে আমাক বহুত প্ৰেৰণা দিছে যিখিনি কৰ্তব্য দায়িত্ব সেইখিনি কৰিছে এইখিনিতে এটা কৈ কথা কওঁ মোৰ মা মোৰ দেউতাৰ হঠাৎ এবাৰ 1990
ফোরত ফোর নহয় 93ত মোৰ দেউতা প্যারালাইটিক এটেক হয়েছিল আর মোর মাক মই নিজে দেখিছো তেতিয়া কেনেকুৱা দেউতাৰ লগত কষ্ট কৰিছে আর সেই মানুহজনক বিছনাত বেডরিডেন আছিল তেওঁ আর শুশ্রূষাখিনি যে কৰিছিল মোৰ দেউতা আর্মিত কাম কৰিছিলে তো আর বেশ হুষ্টপুষ্ট মানুহ কিন্তু মোৰ মাৰ যিখিনি মই কষ্ট দেখিছো স্ট্রাগল দেখিছো দেউতাক লৈ পেলে বিছনাত ইমান মানে এটা হৃষ্টপুষ্ট মানুহ এজন এনিটাইম শুই থাকে আর মোৰ মাৰ আমাৰ বুক ষ্টল এখন আছিলে আর কিতাবৰ দোকানখনৰ নাম মোৰ নামেৰে আছিলে ববি বুক ষ্টল খুবেই ফেমাস বুক ষ্টল আছিলে আর তাত বিভিন্ন ধৰণৰ মেগাজিনো পায় আর আপোনাৰ ঘৰীয়া পৰিৱেশটো এটা খুবেই এটা শিক্ষাৰ এটা পৰিৱেশ মোৰ মা তাৰমানে দোকানখনো চলাইছিলে 14-15 বছৰ মোৰ মায়ে দোকান চলাইছে আর সেন্ট্রেল স্কুলৰ কিতাব সব বুক ষ্টল আছিলে মোৰ মাৰ আছিলে আর ঘৰটো গোটেই ৰন্ধা বাঢ়া কৰা দেউতাকো চাই তেতিয়া দিনতে খুব হেৰি আর সেই কারণে মোৰ মাক মানে আর্মির ফালৰ পৰা নারী শক্তি অ্যাওয়ার্ড এটা দিছিলে মই মানে মাৰ পৰা প্ৰেৰণা পাইছো খুব মানে স্ট্রং বহুত মাৰ জীৱনত বহুত স্ট্রাগল গৈছে মই দেখিছো মা মানে পৰি যোৱা নাই সদায় মানে সন্মুখীন হৈ ধুনীয়াকে আমাক মানে ডাঙৰ দীঘল কৰিলে সো হঠাৎ দেউতার এনেকুৱা হল কারণে মা খুব কষ্ট পাইছিল এটা ওকে আছে এটাও আছে মার আশীর্বাদ আছে দেউতার আশীর্বাদ আছে বর্তমান আপনি ছাত্র ছাত্রী সকল কি কব বিচাৰিব যেটা আপনি কব বিচাৰিব মই ছাত্র ছাত্রী সকলক মই খুবই ভাল পাও ভাল পাও আর হিহতেও মোক খুব ভাল পায় এজ এ টিচার আমাৰ সেইখিনি এৰিয়াত মোক কোনো ডিজাইনাৰ বুলি তেনেকৈ ইমান নাজানে কিন্তু টিচাৰ বুলিয়ে জানে আমাৰ এইটো এৰিয়াত আৰু প্ৰত্যেকবাৰ এপ্ৰিল মাহত মোৰ টিউশ্যন ভৰ্তি হৈ যায় সবে যোগাযোগ কৰে এতিয়াৰ পৰা আৰম্ভ কৰিছে যোগাযোগ 20-22টা ষ্টুডেণ্ট হয় মোৰ ক্লাছ 9-10ৰ আৰু তেনেকৈ মই এইটোৱেই বিচাৰোঁ যে ভালকৈ পঢ়িব লাগে আৰু মানুহ এটা মানে ভাল হিউমেন বিং হ'ব লাগে হ্যাঁ স্টুডেন্ট শুড বি এ গুড সিটিজেন ফার্স্ট হয় নহয় তারপিছত হে বাকিখিনি আর যার যেটু গুণ আছে বা প্যাশন আছে সি সেটুহে করিব লাগে নিজের ইচ্ছা মতে পড়িব লাগে মানে প্যারেন্টসেও মই প্যারেন্টসকো কব বিচাৰো ফোর্স করিব না লাগে যে মানে কি এটা মই মোৰ লৰাক মোৰ লৰা ফার্স্ট ডিভিজনও পাইছে বা গোটেইকেইখনত লেটাৰো পাইছিলে মানে সি কৈছে সি যিটো বি চি এ কৰিম বুলি কৈছে মই সেইটো কৰিব দিছোঁ সি কৈছে মা মই কমাৰ্চ নপঢ়োঁ মই কিন্তু এবাৰ কৈছিলোঁ তই কমাৰ্চ পঢ়ি ল কৈছে নাই মা মোক কমাৰ্চ হায়াৰ ছেকেণ্ডেৰীলৈকে আছিলে বাৰু কৈছে মই এতিয়া হেৰি বি চি এ কৰিব বিচাৰোঁ সো মই কৈছোঁ কৰা তুমি আৰু সি সঁচাকৈ তাত খুব ভাল রিজাল্ট করি আছে সো এতিয়া এম সি এ লাস্ট ইয়ার হিসাবে নিজের সন্তানক যথেষ্টখিনি মানুষ হিসাবে গড় দিছে সক্ষম হয়েছে আর সেই মতে তেও সফল হয়েছে আপনার সন্তানজনের নামটো কব লরার নাম হল অনুরণ পাটগিরি খুব জেন্টেল লরা আর প্রকৃতি ভাল প্রকৃতি ভাল পায় হি খুব ভাল ফটোগ্রাফার হয় আর কিন্তু মানুষের ফটো নতুলে হি চৰাই গছ এইবোৰে তুলি ফুৰে প্ৰত্যেকজন ব্যক্তিৰ হবি বেলেগ বেলেগ আছে তাই সেইটো ভাল পায় আৰু ছোৱালীজনীয়ে নাচি ভাল পায় মডেলিং কৰি ভাল পায় ষ্টাইল কৰি ভাল পায় আৰু আচৰিত কথা তাই স্কেচ কৰে এতিয়াৰ পৰা আৰু ষ্টেজ স্কেচ কি কৰে তাই গাউন স্কেচ কৰে মুখ দেখি থাকে যে সেইকাৰণে সি তাই একেবাৰে কালাৰ পেঞ্চিল কালাৰ মানে পুৰা স্কেচ পেন লৈ পেলাই স্কেচ কৰি থাকে আৰু খুব ধুনীয়া ধুনীয়া কৰে সেইকাৰণে মই মানে ভাবিছোঁ ইন ফিউচাৰ তাই যদি বিচাৰে যে মা মই মানে তাই ফেশ্বন ডিজাইনাৰ হ'ব বিচাৰে তাই কয়ো মা ময়ো ফেশ্বন ডিজাইনাৰ হ'ম তাইক মই পঢ়াম তাইক মই পঢ়াম মানে মই ভাবিছোঁ আৰু তাইক পঢ়াম আৰু আপোনাৰ পৰিকল্পনা এতিয়া পৰিকল্পনা হিচাপে পৰিকল্পনা লৈছোঁ কিছুমান আচ্ছা মই তাৰে মাজেৰে আজি আৰু এটা কথা ক'ব বিচাৰোঁ মই
মোৰ এন জি অ'টোতো কাম কৰিয়ে আছে আৰু বছৰত আমি দুখন মেলা পাতোঁ, এক্সপ' পাতোঁ আৰু তেনেকৈ কি বুলি কয় নতুন এণ্টাৰপ্ৰেনাৰবিলাকক বা চব ঠাইৰ এণ্টাৰপ্ৰেনাৰবিলাকক আমি এটা প্লেটফৰ্ম দিওঁ। চ' আৰু লগতে মোৰ 13 গৰাকী এতিয়া 11 গৰাকী আছে বাৰু আমাৰ এন জি অ'ত, আৰু সেই 11 গৰাকী গোটেইবিলাক চবৰে প্ৰতিভা আছে, কোনোবা চকলেট বনায়, কোনোবা কেণ্ডেল বনায়, চব, কোনোবা বিউটিচিয়ান, কোনোবা ফেশ্বন ডিজাইনাৰ, জুৱেলাৰী ডিজাইনাৰ, তেনেকৈ চব আছে, ফুল বনায়। আৰু আমি কিছুমান তাৰে বহুত ট্ৰেইনিং দিব যায় বেলেগ বেলেগ ঠাইত, আৰু লগতে মানে বহুত ভাল কাম কৰি আছোঁ আমি, হেলথ চেকআপ কৰোঁ, অল্ড এজ হোমত যাওঁ, বা নারী দিবসত আমি যোৱা বছৰো ইয়াতে শুক্লেশ্বৰ ঘাটত আহিছো, কিবা কিবি পাইছে, কিন্তু এই ক্ষেত্ৰত আপোনাৰ যিটো পদক্ষেপ হাতত লৈছে এনজিটোৰ, আমি এনজিটো খুব কাম কৰি আছো, কিছুমান আমি কাম কৰি আছো আৰু আমাক গভৰ্ণমেণ্টেও ছাপৰ্ট কৰি আছে বা আমাক ডিপাৰ্টমেণ্টেও ছাপৰ্ট কৰি আছে, সেইকাৰণে ধন্যবাদ সিহঁতক, চবকে ধন্যবাদ জনাব বিচাৰিছোঁ, ছাৰহঁতে খুব ছাপৰ্ট কৰে আমাক। আৰু এতিয়া মই অলপতে 2019 চনৰ কথা, মই 29 ডিচেম্বৰত মই ইভেণ্ট অৰ্গেনাইজ কৰিছোঁ ফাৰ্ষ্ট টাইমৰ বাবে, আমি 4 গৰাকী মহিলা, তাত বিউটি দত্ত মজুমদাৰ আছে, মেঘালী চেতিয়া আছে, মৃণালিনী দাস আছে, ইহঁত মানে নাই নাই বিউটিকে আনিছোঁ, মেঘালী মোৰ আগত আহা, আৰু তেনেকৈ আমি 4 জনী মিলি পেলাই এটা প্ৰডাকশ্যন হাউচ এটা জন্ম দিলোঁ, নামটো হ'ল হেৰি BM² প্ৰডাকশ্যন, আৰু আমি 4 গৰাকীয়ে মিলি প্ৰথমবাৰৰ বাবে আমি পাৰফেক্ট গ্লেম বুলি বিউটি পেজেণ্ট এটা পাতিছিলোঁ শিল্পগ্ৰামত, খুব ভাল হৈছে, ছাকচেছ হৈছে, 80টা মডেল আছিলে, 80 তাতে ৰানৱে মডেলো আছিলে, খুব মানে আমাৰ ভাল লাগিছে যে ছাকচেছফুলি ইভেণ্টটো হৈ গৈছে। আৰু তাৰ বাবে মই এজনক মানে গোটেইকেইজনীক মই ধন্যবাদ দিব বিচাৰোঁ, কিয় সিহঁতৰ লগত মিলিজুলি আমি কামখিনি কৰিছোঁ, সেইকাৰণে ছাকচেছফুল, যেতিয়া ইউনিটি বুলি কয় ন, চ' আমি গোটেইকেইটাই মিলিজুলি কামটো কৰিছোঁ কাৰণে আমি ছাকচেছফুল হৈছোঁ। আৰু মোৰ এটা প্লেন আছে যে আকৌ ছেকেণ্ড ছিজনটো আকৌ মই ডিচেম্বৰতে পাতিম 29 তাৰিখে, তাৰে মাজেৰে মই এতিয়া কিছুমান ভিডিঅ' এলবামত কাম কৰি আছোঁ, ফটোশ্বুটছবিলাক কৰি আছোঁ, যোৱাকালি মানে 12 তাৰিখে মই ফটোশ্বুট এটা কৰিছোঁ, বহাগী জীয়ৰী নামৰ কেলেণ্ডাৰ এখন হেৰি লঞ্চ হ'ব বহাগ মাহত, তাত মই দীপশিখা দাস আৰু মই পাৱাৰ বেংক বুলি মাতোঁ তাইক, এনি টাইম মোৰ লগত থাকে, আৰু তাইক মই দেলহিও লৈ গৈছোঁ, তাই মোৰ লগত গৈছে, আৰু ৰিয়ান আহমেদ, এটা ইহঁত দুটাই মিলি পেলাই খুব ভাল এটা শ্ব' কৰিব হোটেল লিলিত, চ' সিহঁতে কলে কেলেণ্ডাৰখন লঞ্চ কৰিব, তাৰ 12 জনী মানে মডেলছক মই ড্ৰেছ পিন্ধাইছোঁ, মোৰ ট্ৰেডিশ্যনেল ফিউজন এটা পিন্ধাইছোঁ, আৰু তেনেকৈ ফটোশ্বুটটো খুব ধুনীয়া হৈছে, মানৱ বুলি মানৱ হিমাংশু সিহঁতে খুব ধুনীয়া ক্লিক কৰিছে, আৰু মানে হেপী আৰু মানে ফটোশ্বুটটো খুব ভাল হৈছে, আৰু ছেকেণ্ড ফটোশ্বুটটো 20 তাৰিখে হ'ব সিহঁতৰ। আৰু আৰু মোৰ বেলেগ পৰিকল্পনা কি, আৰু এজনী গায়িকা আছে চিন্ময়ীৰ লগত, চিন্ময় আৰু জুবিন গাৰ্গে গোৱা সুন্দৰী সুন্দৰী গান এটা, য'ত জিৎ তালুকদাৰে লিখা গানটো লিৰিক্স দিছিলে, তো মই সেইটোত ড্ৰেছ ডিজাইন কৰিছিলোঁ, গানটো খুব হেৰি হৈছে, পপুলাৰ হৈছে, খুব ধুনীয়া গাইছে, আৰু সেইবাবে ফাৰ্ষ্ট ভিডিঅ' এলবাম মোৰ সেইটো আছিলে কষ্টিউম ডিজাইনাৰ হিচাপে। আৰু এতিয়া আৰু এটা পৰিকল্পনা আছে, বনাই থৈছোঁ কিন্তু তেওঁ সময় পোৱা নাই, মীনা মজুমদাৰৰ গানত বহাগত আৰু এটা ভিডিঅ' এলবাম হেৰি ৰিলিজ হ'ব, সেইটোতো কৰি আছোঁ, আৰু কিছুমান বিতুপন চক্ৰৱৰ্তী বুলি এজন কৰিঅ'গ্ৰাফাৰ আছে, তেওঁ মোৰ পৰা ড্ৰেছবোৰ লৈ যায় আৰু কিছুমান শ্বুট কৰায়, তেনেকৈ মই কৰি আছোঁ আৰু, যাৰ যি যেনেকুৱা ডিমাণ্ড তেনেকৈ কামবিলাক কৰি আছোঁ। একেবাৰে শেষত আপুনি এপবিলাকক কি ক'ব বিচাৰিব? ভাল লাগিছে, কিছুমান কিছুমানে মোৰ নজনা কথাবোৰ গম পালে, আৰু এটা কথা ক'ব বিচাৰোঁ, মোৰ কিছুমান ভাল গুণ আছে, ভাল গুণ আছে, কিছুমান বেয়া গুণ আছে, বেয়া গুণটো আগতে কওঁ, আজি চান্স পাইছোঁ কাৰণে কৈছোঁ দেই, বেয়া গুণ এইটো কি, মই খুব ষ্ট্ৰেট ফৰৱাৰ্ড, মই এইটো নাচাওঁ যে যদি কিবা ভুল
তেতিয়াহ'লে সেইটো মই ভুলেই ক'ম। এইটো মই সেইটো সময়ত মই এইটো নাচাওঁ যে মানুহজনে বেয়া পাব, হা মই যদি এনেকৈ কওঁ মানুহজন বেয়া পাব। চিধা আচলতে মানে একদম ষ্ট্ৰেইট ফৰৱাৰ্ড আৰু মই পূৰা চিধা কৈ দিওঁ, মই কথাটো চিন্তা নকৰোঁ যে এই মানুহজনক যদি মই এনেকৈ কওঁ মোৰ ক্ষতি হ'ব, মই সেই বস্তুটো মই ভাবি নাচাওঁ। হা সেইটো মোৰ খুব বেয়া গুণ, সেইটো কাৰণে বহুত মানুহে বেয়াও পায় মোক আৰু বহুত মানুহে ভালো পায়। তই ষ্ট্ৰেইট ফৰৱাৰ্ড নহয়, মোৰ ভাল লাগে তই মুখত কথা কওঁ। হা আৰু আমাৰ বৰ্তমান সমাজত নাৰীসকলৰ মাজত এনে এগৰাকী নেতৃত্ব দিব পৰা গুণ থকা অধিকাৰী নাৰী এগৰাকী অতি প্ৰয়োজন। এগৰাকী আপুনি ভালেই হৈছে। আৰু যিহেতু আপোনাৰ আৰু এটা বেয়া গুণ আছে, আপোনাৰ পিতৃ যেতিয়া নাছিলে সেই গুণটো আপোনাক গালি আছে, এটোৱে খুব ষ্ট্ৰেইট ফৰৱাৰ্ড। সেইকাৰণে দেউতাই কৈছিলে তই লয়াৰ হবি দেই। আৰু সৰুৰ পৰা মই মানে ডিবেট কৰোঁ, মানে আমাৰ স্কুলত হেৰি হয় ন কম্পিটিশ্যনবিলাক হয়, ডিবেটত ফৰ হওক এগেইনষ্ট হওক মই মানে সদায় পাৰ্টিচিপেট কৰোঁ। মই খুব ভাল পাওঁ, তৰ্ক কৰি ভাল পাওঁ, আৰ্গুমেণ্টছ কৰি মই খুব ভাল পাওঁ। আৰু দ্বিতীয়তে মোৰ আৰু এটা বেয়া গুণ আছে, ইম'শ্যনেল, খুবেই বেছি, খুব আৱেগিক। আৰু সেই গুণটো এতিয়ালৈকে আছে, যিমানে খং বেছি মানুহৰ সিমানে আৱেগিক। মই খুব বেছি আৱেগিক আৰু সৰুতে মোক কান্দুৰি বুলি কৈছিলে দেউতা, কান্দুৰি বুলিয়ে মাতে। কিবা এটা যদি কওঁ মই ডিমাণ্ড কৰোঁ কি মোক এইটো লাগে, কিয় মই এজনী ছোৱালী দাদা আৰু ভাইটি, দাদা চাহনিক স্কুলত পঢ়িছিলে ক্লাছ ছিক্সৰ পৰাই, সি নাছিলে ঘৰত, আৰু ভাইটিও মানে পিছত টুৱেলভৰ পিছত গুচি গ'ল, সি এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিত যোৰহাটত পঢ়িছিলে। চ' মই এজনী ঘৰত থাকোঁ, তো মই মানে কিবা এটা খুজিলে যদি বাবা আৰু মায়ে নিদিয়ে তাৰপিছত আৰম্ভ কান্দা, তাৰপিছত চব বস্তুৰে মই খুব কান্দোঁ আৰু পটককৈ মই বেয়া পাওঁ, আৰু হাজবেণ্ডেও কিবা ক'লে মই বেয়া পাওঁ, খুব আৱেগিক। সেইটো মোৰ বেয়া গুণ, কিয় বেয়া গুণ, কেতিয়াবা কেতিয়াবা এইবিলাক আঘাত কৰে ন, মই খুব হেৰি হৈ যাওঁ, ডিপ্ৰেছড হৈ যাওঁ পটককৈ, কোনোবাই কিবা বেয়াকৈ কৈ দিলে মই খুব বেয়া পাওঁ আৰু দুখ লাগি থাকে মোৰ মনটো। আৰু ভাল গুণ আছে, ভাল গুণ কি আছে, মই বিৰাট ভাল গুণটো আছে কি মই খুব ছাপৰ্টিভ, মই মানুহক এইটো নাভাবোঁ যে এইজন মানুহক সহায় কৰিলে মোৰ কিবা হেৰি ফাইদা হ'ব নেকি, মানে মোৰ কিবা বেনিফিট হ'ব নেকি, মই সেই কথাটো কেতিয়াও চিন্তা কৰি পেলাই মানুহক হেল্প নকৰোঁ, মই এনেই ছাপৰ্ট কৰোঁ, মই ভাল পাওঁ। কাৰোবাৰ মোৰ কাৰণে যদি দুটা কিবা এটা ভাল হয় তেতিয়াহ'লে মোৰ এটা বিশ্বাস যে মোৰ প্ৰব্লেম হ'লে মোক ভগৱানে নিজে সহায় কৰিব। মোৰ কাৰণে যদি দুটাৰ ভাল হয় তেতিয়াহ'লে সিহঁতে যদিও মনত নাৰাখে মোৰ মানে কিবা প্ৰব্লেম হ'লে মোক, কিন্তু তেওঁ মোৰ ভগৱানে মোক হেল্প কৰিব, সেই কথাটো মই জানো। মানে সদায় প্ৰভাৱটো ভাল হয়, ভাল কাম কৰিলে ভাল প্ৰভাৱ হয়। আৰু দ্বিতীয়তে ভাল গুণ বুলি কি কওঁ, ভাল গুণ আৰু কি বুলি কওঁ, মানুহে জানে আৰু কি ভাল গান। আচ্ছা ঠিক আছে, মই এফ বি লাইফক ধন্যবাদ জনাইছোঁ, বিচিত্ৰ তোমাক খুব ভাল লাগিল কথা পাতি ভাল লাগিল, আৰু তোমাক কিছুমান মই নম্বৰ দিছোঁ তুমি বিচাৰিছা, সঁচাকৈ আপোনাৰ ওচৰত মই সদায় চিৰ কৃতজ্ঞ হৈ ৰ'ম। যিহেতু এফ বি লাইভৰ ইণ্টাৰভিউ ক্ষেত্ৰত বাইদেউ মোক যথেষ্টখিনি মানে সহায় কৰি আছে, তো আপোনাৰ ওচৰত সদায় চিৰ কৃতজ্ঞ হৈ ৰ'ম। আৰু আপোনাৰ বাবে আপোনাৰ কাষত প্ৰচাৰৰ ক্ষেত্ৰত যিমানখিনি সহায় প্ৰয়োজন হয় আপোনাৰ কাষত সদায় থকাৰ প্ৰতিশ্ৰুতিৰে। আৰু প্ৰিয় এফ বি লাইভৰ দৰ্শকসকল, ববী বাইদেউৰ বিষয়ে ব্যক্তিগত জীৱন, সামাজিক জীৱন, তেওঁ নজনা কথা আপোনালোকক সকলোৱে আগত জনালোঁ। বাইদেউ আচলতে সৰুকালৰে পৰা বহু ঘাত প্ৰতিঘাতৰ মাজেৰে, সংঘাতৰ মাজেৰে আহি জিৰ' বেলেঞ্চৰ পৰা বাইদেউ নিজে কৈছিলাম, বাইদেউ মনৰ কথাবোৰ জানিব পাৰিছিলোঁ। সঁচাকৈয়ে তেওঁ এগৰাকী, এতিয়া বৰ্তমান নাৰী সমাজত তেওঁ এগৰাকী সফল নাৰী, সৰুকালৰ পৰাই ঘাত প্ৰতিঘাতৰ মাজেৰে আহি আজি তেওঁ সফল এগৰাকী নাৰী। বৰ্তমান মানুহৰ প্ৰতিভা থাকিলে কোনো বাধা হেঙাৰ হ'ব নোৱাৰে, এই কথাটো আমাৰ ববী বাইদেউকে উদাহৰণ সহকাৰে আমি ল'ব পাৰোঁ। যিহেতু খুব কষ্ট কৰি ভাল পায়, দিনে ৰাতি একাকাৰ কৰি কষ্ট কৰিব পাৰে, তেওঁ ফেশ্বন ডিজাইনাৰ হকে দিন ৰাতি ইমান কষ্ট কৰি সুন্দৰ সুন্দৰ ডিজাইনসমূহ প্ৰস্তুত কৰি উলিয়ায়, যাৰ বাবে তেওঁ সমাজত সুনাম আছে আৰু প্ৰত্যেকগৰাকী মডেলিং হওক অন্য নাৰীসকলৰ সকলোৱে পৰিচিত, চিনাকিৰ নাম ববী পাটগিৰি বাইদেউ সকলোৱে পৰিচিত, সকলোৱে জানে। বাইদেউৰ লগত মনৰ কথা জানি বাইদেউৰ সৈতে কথা পাতি খুবেই ভাল লাগিল। প্ৰিয় এফ বি লাইভৰ দৰ্শকসকল, অন্য এটা ভিডিঅ'ৰ সৈতে মই যুগপ্ৰসাদ বিচিত্ৰ আপোনালোকৰ মাজলৈ আকৌ আহিম। আজিলৈ ইমানতে বিদায় মাগিছোঁ, ভালে থাকক, কুশলে থাকক, সদায় হাঁহি মাতি থাকক, নমস্কাৰ।